পুজো এলো এলো পুজো জয় দুর্গা বল ধাক ধুম ধুম ধাক ধুম ধুম ধাক বাজাবি চল পুজো এলো এলো পুজো জয় দুর্গা বল ধাক ধুম ধুম ধাক ধুম ধুম ধাক বাজাবি চল পূজা পূজা কি যে মজা আকো আহিল দুর্গা পূজা হয় পূজা আহিল দুৰ্গতী নাকিনী দেৱী দুৰ্গাৰ পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী গতিকে এতিয়া ৰাজ্যৰ যিসমূহ পূজাস্থলী আছে পূজাস্থলীসমূহত ভীষণ ব্যস্ততা দেখিবলৈ পোৱা গৈছে ব্যতিক্ৰম নহয় ৰজা নাগেশ্বৰ দিনতে স্থাপিত নলবাৰীৰ ঐতিহাসিক শ্ৰী শ্ৰী বিলবেশ্বৰ দেৱালয় আৰু এই বিলবেশ্বৰ দেৱালয়ৰ দুৰ্গা পূজা বুলি ক'লে মনলৈ এটা সুকীয়া ধাৰণা আহে কাৰণ কামাখ্যা ধামৰ সমসাময়িক এই বিলবেশ্বৰ দেৱালয়ৰ যি পৌৰাণিক ইতিহাস এই ইতিহাস সম্বলিত বিলবেশ্বৰ দেৱালয়ত প্ৰতি বছৰে অনুষ্ঠিত হৈ আহিছে নৱৰাত্ৰি পূজা অৰ্থাৎ প্ৰতিপদ তিথিৰ পৰা বিজয়া দশমীলৈ দহদিনীয়াকৈ ইয়াতে দুৰ্গা পূজা অনুষ্ঠিত হৈ আহিছে এইবাৰো ব্যতিক্ৰম নহয় এইবাৰো 3 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ দহদিনীয়াকৈ দুৰ্গা পূজাৰ আয়োজন কৰা হৈছে উদ্যোক্তাসকল আছে কেনেধৰণৰ প্ৰস্তুতি চলিছে মই তেখেতসকলৰ সৈতে কথা পাতিম সমান্তৰালভাৱে যদি সম্ভৱ সহযোগীয়ে দেখুৱাব মূল মণ্ডপ বৰ সমান্তৰালভাৱে এই মুহূৰ্তত মূল মণ্ডপৰ সন্মুখত ৰভাৰ কাম চলি আছে পেণ্ডেলৰ কাম চলি আছে যিহেতু হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে আহি এই পূজাস্থলীত ভিৰ কৰেহি এই দেৱালৰ আশীষ গ্ৰহণ কৰে গতিকে ভক্তক আদৰিবলৈ সকলো প্ৰকাৰৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে মই উদ্যোক্তাসকলৰ ওচৰলৈ প্ৰথমতে আহিছোঁ কেনেধৰণৰ আয়োজন চলিছে প্ৰস্তুতি কেনেধৰণৰ এইবাৰ প্ৰস্তুতি ইতিমধ্যে আমি ভালেখিনি আগবাঢ়িছোঁ আৰু এতিয়া আপোনাৰ 3 অক্টোবৰৰ পৰা আমাৰ মানে পূজাখন যেতিয়া আৰম্ভ হ'বই 12 অক্টোবৰলৈকে প্ৰস্তুতিখিনি ভালেখিনি প্ৰস্তুতি আমি আগবাঢ়িছোঁ এতিয়ালৈকে বাজেট কিমানমান বাজেট এতিয়ালৈকে আমি এটা আমাৰ ফালৰ পৰা আমি 45 লাখ টকাৰ এটা বাজেট নিৰ্ধাৰণ কৰিছোঁ কিমানমান ভক্তৰ সমাগম হ'ব বুলি আশা কৰিছে লাখৰ ওপৰত হ'ব আৰু লক্ষাধিক সমাগম হ'ব আৰু বিশেষকৈ নৱমী পূজাৰ দিনটোত ৰাইজৰ যথেষ্ট সমাগম হয় ভক্তবান ৰাইজে ভিৰ কৰে নৱমীৰ পূজাৰ কাৰণে আমি মানে বিশেষকৈ বহুতখিনিয়ে হেৰি কৰিছোঁ আৰু মানে স্বেচ্ছাসেৱকৰ পৰা ফালৰ পৰা আমাৰ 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 মানে নিৰাপত্তাৰ দিশটো চিচিটিভিৰ ব্যৱস্থা কৰা হৈছে আন এগৰাকী লোক আছে তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ইতিহাস বিজড়িত বিলবেশ্বৰ দেৱালয়ৰ যি ইতিবৃত্তি সেয়া ইতিবৃত্তি ৰাইজক জনোৱাৰ উদ্দেশ্যে ভক্তক জনোৱাৰ উদ্দেশ্যে প্ৰথমবাৰৰ বাবে আপোনালোকে এইবাৰ ব্যৱস্থা কৰিছে প্ৰদৰ্শনী বিলবেশ্বৰ দেৱালয়ৰ ইতিহাসক লৈ তাৰ সমান্তৰালভাৱে পঢ়ুৱৈ সমাজৰ বাবেও ভাল খবৰ প্ৰথমবাৰৰ বাবে গ্ৰন্থমেলা আয়োজন কৰা হৈছে বিলবেশ্বৰ দেৱালয়ৰ দুৰ্গা পূজাত আমাৰ পোনপ্ৰথমবাৰৰ বাবে শ্ৰী শ্ৰী বিলবেশ্বৰ দেৱালয়ৰ ইতিহাসটো বহুতে জানে যদিও নাজানে বা নৱপ্ৰজন্মৰ মাজত আমি প্ৰচাৰ কৰাৰ কাৰণে এইবাৰ এখন ইতিহাস সম্বলিত শ্ৰী শ্ৰী বিলবেশ্বৰ দেৱালয়ৰ ইতিহাস সম্বলিত প্ৰদৰ্শনী এখনৰ ব্যৱস্থা কৰিছোঁ 3 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈকে চলিব আৰু সেইখন উদ্বোধন কৰিব মৃণালিনী দেৱী অখিল ভাৰতীয় সাহিত্য পৰিষদৰ সভানেত্ৰী তাৰ বিপৰীতে যি গ্ৰন্থমেলা আয়োজন কৰা হৈছে গ্ৰন্থমেলা কিমান তাৰিখৰ পৰা কিমান তাৰিখ আমাৰ গ্ৰন্থমেলা পোনপ্ৰথমবাৰৰ বাবে পঢ়ুৱৈ সমাজৰ কাৰণে বা বেলশৰত এখন গ্ৰন্থৰ বাতাৱৰণ বা শিক্ষাৰ এটা বাতাৱৰণ সৃষ্টি কৰাৰ কাৰণে এখন গ্ৰন্থমেলা আয়োজন কৰা হৈছে সেইখন আমাৰ 3 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ চলিব আৰু সেইখন আমাৰ প্ৰথম আৰম্ভণি কৰিব বা উদ্বোধন কৰিব বিশিষ্ট ঔপন্যাসিক ৰীতা চৌধুৰী বাইদেউ তাৰ বিপৰীতে যিহেতু নৱমী পূজাৰ দিনটোত ইয়াতে প্ৰতিদিনে বলি হয় কিন্তু নৱমী পূজাৰ দিনটোত ৰাজহুৱাভাৱে মহ বলি হয় এবাৰ ভক্তই দেৱীৰ চৰণলৈ কিমান মহ আগবঢ়াইছে বৰ্তমানলৈ বৰ্তমানলৈ প্ৰায় 50ৰো অধিককে ভক্তই আমাৰ লগত যোগাযোগ কৰিছে আৰু তাতকৈ অধিক হোৱাৰ সম্ভাৱনা আছে কিছুমানে উচৰ্গা কৰিব কিছুমানে বলি দিব এতিয়ালৈকে ক'ব পৰা নাই কিমানে উচৰ্গা কৰিব কিমানে বলি দিব এতিয়ালৈকে 50ৰো অধিক যোগাযোগ হৈ আছে ৰাইজৰ সঁহাৰি যথেষ্ট পোৱা হয় লাখ লাখ ভক্ত সমাগম ঘটে এইবাৰ কিমানমান ভক্ত সমাগম ঘটিব বুলি আমাৰ ভক্ত লক্ষাধিকে হ'ব লাখ লাখ ভক্ত হ'ব কোনোতো ক'ব নোৱাৰে একুৰেট কিমান হ'ব কি কিন্তু সকলো ধৰ্মপ্ৰাণ আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী বা অসমৰ হেৰি ধৰ্মপ্ৰাণ ৰাইজক আমি আদৰণি জনাইছোঁ যে আহক বিলবেশ্বৰ দেৱালয় আমাৰ দুৰ্গা পূজা উপভোগ কৰক শাৰদীয় দুৰ্গা পূজাটো আন এটা বিষয়লৈ আহিছোঁ যিহেতু বিলবেশ্বৰ দেৱালয়ত মৃন্ময় মূৰ্তিৰ স্থান নাই তাৰ পৰিৱৰ্তে ৰামকল গছৰ পুলিক দেৱী সজাই পূজা অৰ্চনা কৰা হয় ৰামকল গছৰ পুলিক আদৰি অনা হয় দেৱী সজাই সেই যি পৰম্পৰা সেই পৰম্পৰা সন্দৰ্ভত কি ক'ব আমাৰ এই
অতীজৰে পৰা ইয়াত মূৰ্তি পূজা নহয়, ইয়াত ৰাম কলগছৰ পুলিৰে দেৱীক সজোৱাই পূজা কৰা হয়। এইবাৰো সাফুৰৰ পৰা আনি আমাৰ ইয়াত পূজা কৰা হ'ব। নৱপত্ৰিকা পূজা কৰা হয়। নৱপত্ৰিকা পূজা কৰা হয় আমাৰ ইয়াত। নিশ্চিতভাৱে এইবাৰো এনেধৰণৰ এতিয়া প্ৰস্তুতি চলা দেখিবলৈ পোৱা গৈছে। কাৰণ মই পুনৰ কৈছোঁ যে বিলবেশ্বৰ দেৱালয় বুলি ক'লে প্ৰতিগৰাকী ভক্তৰ মনলৈ আহে ইতিহাস বিজড়িত সেইসমূহ কথা। আৰু এই ইতিহাস বিজড়িত এই বিলবেশ্বৰ দেৱালয়ক কামাখ্যাধামৰ সমসাময়িক বুলি কোৱা হয় বা গণ্য কৰা হয়। তাতোকৈ ডাঙৰ কথা হ'ল যে বিলবেশ্বৰ দেৱালয়ত যদিহে কোনো ভক্তই দেৱীৰ চৰণত বলি আগবঢ়ায় তেতিয়াহ'লে ভক্তৰ মনোবাঞ্ছাও পূৰণ হয় বুলি এক প্ৰবাদ আছে। গতিকে গোটেইখিনি সাঙুৰি আচলতে বিলবেশ্বৰ দেৱালয় পৰিচালনা সমিতি আৰু দুৰ্গা পূজা পৰিচালনা সমিতিয়ে ওৱিন বেলিৰ দৰে এইবাৰো যি নৱৰাত্ৰি পূজা বা যি দুৰ্গা পূজা সেই দুৰ্গা পূজাৰ আয়োজন কৰিছে। 3 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ এই পূজা চলিব আৰু এই গোটেইকেইটা দিনত বিভিন্ন ধৰণৰ ধৰ্মীয় কাৰ্যসূচীৰ সমান্তৰালভাৱে সাংস্কৃতিক কাৰ্যসূচীও স্থান পাব বুলি ইতিমধ্যে উদ্যোক্তাসকলে জনাইছে।